রাজ্যত দৈনিক বৃদ্ধি পাব ধরেছে মানব সরবরাহর ঘটনা। হত্যা, হিংসা, ধর্ষণ, অপহরণ তথা নির্দেশে আমার সমাজ জীবনত বিরূপ প্রভাব পেলে আহিছে। ঠিক তার মাজতে ছাত্র ছাত্রী নির্দেশের দরে ঘটনায় পরিয়াল আর শৈক্ষিক মহলতো প্রায় খলকনির সৃষ্টি করা পরিলক্ষিত হয়। নাজিরা সীমান্তবর্তী গেলেকী 2 নম্বর আদর্শ গাঁত ছাত্র নির্দেশের ঘটনা। ছাত্রজনের নাম অমল গগৈ। সন্ধানহীনতাক লৈ অঞ্চলজুড়ি চাঞ্চল্য। উচ্চতর মাধ্যমিকর প্রথম বর্ষর ছাত্র আছিল অমল। যা শনিবারে শিক্ষানুষ্ঠানলৈ যোৱা যুবকজন এই পর্যন্ত ঘরলৈ উভতি নহাত চিন্তিত হৈ পৰিছে পৰিয়ালবর্গ। লগৰ সমনীয়ার ঘৰত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰিছে যদিও বিচাৰি পোৱা নাই যুবকজনক। এতিয়া উপায়ন্তৰ হৈ পৰিয়ালৰ লোক কাক চাপিছে গেলেকী আৰক্ষীৰ। গেলেকী আৰক্ষী থানাত পৰিয়ালৰ লোকে দাখিল কৰিছে লিখিত অভিযোগ। কোনো সদাখয় ব্যক্তিয়ে যুবকজনৰ সম্ভেদ পালে পৰিয়ালৰ সৈতে 9101753982 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে ভুক্তভোগীৰ পৰিয়ালবৰ্গই। সি স্কুললৈ বুলি ওলাই গ'ল, ওলাই গৈ পিনে আজিলৈকে অহাই নাই। ক'ৰবাত যদি কোনোবা ল'ৰাৰ লগত আছে সেইভাগেও খবৰ কৰিছিলোঁ, খবৰ নাই পোৱা। ল'ৰাবিলাকৰ কোনো উত্তৰ দিয়া নাই আমাৰ লগতে আছে বুলি। এইবাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আছিলে, স্কুললৈ বুলি ওলাই গৈ এতিয়ালৈকে অহা নাই। সেইকাৰণে চিন্তাত পৰিছোঁ, কোনোবা যদি ব্যক্তিয়ে গম পায়, সদাশ ব্যক্তিয়ে গম পায় যদি খবৰটো জনাব বুলি আশা কৰিছোঁ। ল'ৰাটোৰ নামটো অমল গগৈ, মোৰ নিজৰ ল'ৰাৰ ল'ৰা, নাতি হয় মোৰ নিজৰ। আৰক্ষীকো জনালোঁ, আৰক্ষীয়ে কালি ফোনত কোৱা তেওঁ ক'লে আজি জনাবলৈ বুলি, আজি জনালোঁ। তেখেতক ফটোসহ দিয়া হৈছে, তেখেতলোকেও চিন্তা কৰিম বুলি কৈছে, চাব বিচাৰিব। আৰু এইভাগেও যদি কোনোবাই সমাজকৰ্মী কোনোবাই যদি পাই যায় এইভাগেও ক'ব, জনাই দিব ল'ৰাটো, ফটোসহ ফোনৰ নাম্বাৰ দিয়া হ'ব। ল'ৰাটো এতিয়া 18 বছৰত সোমাইছে, আগতে যোৱা নাই তেনেকৈ। এবাৰ এনেই বাপেকে গালি পাৰোঁতে লগৰ ল'ৰাৰ ঘৰত আছিলেগৈ দুদিনৰ কাৰণে ওচৰতে, তেতিয়া সি 9ত পঢ়ি আছিলে, ওচৰতে আছিলেগৈ সি দুদিনৰ কাৰণে বাপেকে মাৰোঁতে। এতিয়া আকৌ কোনো গালি শপনিও পৰা নাই, ধৰি লওক বাপেক নাই বাৰু ঘৰত। স্কুলৰ ড্ৰেছত স্কুললৈ যাওঁ বুলি ওলাই গৈছে, ঘৰৰ পৰা স্কুললৈ ওলাই গৈছে। বিচাৰ কৰিছোঁ, লগৰ ল'ৰা ছোৱালীবোৰৰ ঘৰলৈ খবৰ কৰিছোঁ, এটা গ্ৰুপতো দিছোঁ, বিচাৰিছোঁ, কিন্তু পোৱা নাই, এইটো খবৰ অহা নাই এতিয়ালৈকে। শিৱসাগৰৰ পৰা ফাৰহান লস্কৰৰ ৰিপৰ্ট, ৰিপৰ্টাৰ এগনেণ্ট নিউজ।